কল্পিতা আপোনালোক সকলোকে পুনৰ এবাৰ কল্পিতা ক্রিয়েটিভ কৰ্ণালৈ স্বাগতম জনাইছো আৰু আশা কৰিছো আপোনালোক সকলোৱে বহুত ভালে আছে। আজি এই ভিডিঅটো মই আপোনালোকৰ লগত শেয়াৰ কৰিম এটা নেক ডিজাইন। আপোনালোকে সম্পূৰ্ণ ভিডিঅটো চাব আৰু যদি ভাল পাই তেতিয়াহলে লাইক আৰু এটা কমেন্ট কৰিব। যিসকলে মোৰ ভিডিঅ' আগৰ পৰা চাই আছে তেওঁলোকক বহুত বহুত ধন্যবাদ জনাইছোঁ। আৰু তেতিয়াহ'লে আৰু বেছি দেৰি নকৰোঁ ফ্ৰেণ্ডছ, যিসকলে নতুনকৈ চাই আছে তেওঁলোকক কৈছোঁ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষত যিটো বেল আছে বেলটো অন কৰি ল'ব। ঠিক আছে, এতিয়া ব'লক আজিৰ ভিডিঅ'টো চাওঁ।